প্ৰভু মই বিশ্বাস কৰোঁ তুমি মোৰ বাবে চিন্তা কৰে। তুমি মোৰ ভৱিষ্যত, মোৰ সমস্যা, মোৰ অৱস্থা, মোৰ সকলো দুখ বেদনা আৰু তুমি মোৰ অনাগত ভৱিষ্যতৰ কাৰণে চিন্তা কৰে। প্ৰভু মই বিশ্বাস কৰিছোঁ তুমি মোক প্ৰেম কৰে। তুমি মোক প্ৰেম কৰাৰ বাবে নিজৰ পুত্ৰকে দান কৰিলে। প্ৰভু মই বিশ্বাস কৰিছোঁ তুমি মোক মোৰ সকলো প্ৰয়োজন তোমাৰ প্ৰতাপৰ ধনৰ দৰে পূৰ্ণ কৰিব। প্ৰভু মই বিশ্বাস কৰিছোঁ মোৰ বাবে তোমাৰ যি পৰিকল্পনা আছে সেই সকলো পৰিকল্পনা মোৰ জীৱনত সিদ্ধ কৰিব। প্ৰভু মই বিশ্বাস কৰিছোঁ মোৰ বাবে তোমাৰ যি প্ৰতিজ্ঞা আছে সেই সকলো প্ৰতিজ্ঞা মোৰ জীৱনত সিদ্ধ কৰিব। প্ৰভু মই বিশ্বাস কৰিছোঁ তুমি মোক নতুন হৃদয় আৰু নতুন আত্মা দিব। প্ৰভু মই বিশ্বাস কৰিছোঁ অৱশ্য মংগল আৰু দয়া আয়ুকৰ সকলো কালত মোৰ পাছত যাওঁতা হ'ব আৰু মই চিৰকাললৈকে তোমাৰ গৃহত বাস কৰিবলৈ পাম। প্ৰভু মই বিশ্বাস কৰিছোঁ মই সদায় তোমাৰ দয়া দেখিম। প্ৰভু মই বিশ্বাস কৰিছোঁ তুমি মোৰ সকলো যুদ্ধ তুমিয়েই কৰিব আৰু মই তোমাৰ পৰিত্ৰাণ দেখিবলৈ পাম। তোমাৰ দয়া মহান কৰুণা সকলোৰ বাবে মই তোমাক ধন্যবাদ দিছোঁ। প্ৰভু তুমি সঁচাকৈ মহান, তুমি সঁচাকৈ দয়ালু কৰুণাময় ঈশ্বৰ। ধন্য প্ৰভু যীশুৰ নাম, সত্য তেওঁৰ নাম, পবিত্ৰ তেওঁৰ নাম। আলফা আৰু ওমেগা, আদি আৰু অন্ত, প্ৰথম আৰু শেষ